মাজুলীৰ গৰমূৰ অসামৰিক চিকিৎসালয়ত আইছলেচনত ভৰ্তি কৰা যুৱকৰ মৃত্যু হৈছে। বুকুৰ বিষ আৰু উশাহ বিষৰ লগত অসুবিধা হৈছিল যুৱকজনৰ আৰু যুৱকজনক কুঁৱাৰ ভাগত আনিছিল চিকিৎসাৰ বাবে। চিকিৎসকৰ গাফিলতিৰ বাবে মৃত্যু হোৱাৰ অভিযোগ উত্থাপন কৰিছে পত্নী আৰু স্থানীয় লোকে। মৃত যুৱকজনৰ নাম উমানন্দ পায়েং। এই ঘটনাই সমগ্ৰ মাজুলীতে চাঞ্চল্য সৃষ্টি কৰিছে, প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে। এই ঘটনা মাজুলীৰ গড়মূৰ অসামৰিক চিকিৎসালয়ত আইছলেচনত ভৰ্তি কৰোৱা এজন যুৱকৰ মৃত্যু হৈছে। বুকুৰ বিষ আৰু উশাহ নিশাহত অসুবিধা পাইছিল যুৱকজনে। যুৱকজনক কুঁৱাৰ ভাগত চিকিৎসাৰ বাবে লৈ অনা হৈছিল আৰু চিকিৎসকৰ গাফিলতিৰ বাবে যুৱকজনৰ মৃত্যু হোৱা বুলি অভিযোগ উত্থাপন কৰিছে যুৱকজনৰ পত্নী। লগতে চিকিৎসালয়খনত উমানন্দ পায়েঙক প্ৰত্যক্ষ কৰা লোকে। আমাক অধিক জনাব মাজুলীৰ সংবাদদাতা ভাস্কৰ বৰাই। ভাস্কৰ, এটা দুখজনক খবর বলে কব লাগবে, যেহেতু মাজুলী গড়মূৰ অসামৰিক চিকিৎসালয়ৰ আইছলেচনত প্ৰথমবাৰ বাবে এজন ৰোগীৰ মৃত্যু হৈছে। কিন্তু এই মুহূৰ্তত তেওঁ আচলতে কোভিড পজিটিভ ৰোগী হয় নে নহয় সেই মুহূৰ্তলৈকে স্পষ্ট হোৱা নাই। কিন্তু তেওঁ আচলতে যিবোৰ লক্ষণ দেখা গৈছিলে, যথেষ্ট শ্বাস প্ৰশ্বাসজনিত ৰোগ বা তেওঁ যথেষ্ট কাহ আছিল বা জ্বৰ আছিল, তেনে কাৰণত আচলতে চিকিৎসকে আচলতে তেওঁ পজিটিভ ধৰা নপৰাৰ আগতে আচলতে আইছলেচনত ভৰাই থোৱা আছিলে। কিন্তু মূল কথাটো এইটোৱে যে তেওঁ আচলতে মৃত্যু ঘটিল, আজি পুৱাৰ ভাগত তেওঁ মৃত্যু ঘটিল। আচলতে এই ঘটনাই এতিয়া ৰহস্য সৃষ্টি কৰিছে নীলকল, যিহেতু কি কাৰণে আচলতে মৃত্যু ঘটিবলৈ পালে এই 27 বছৰীয়া লোকজনৰ। আৰু তেওঁৰ ঘৰ আছিলে বৰগঞা, তেখেতৰ নাম উমানন্দ পায়েং, আপুনি ইতিমধ্যে উল্লেখ কৰিছে। কিন্তু এক প্ৰকাৰ আচলতে পৰিয়ালৰ লোকে আমাৰ লগত যিবোৰ কথা পাতিছে বা আমাক যিবোৰ মন্তব্য দিছে, তাত আচলতে চিকিৎসক বা নাৰ্ছৰ গাফিলতিৰ কথা উল্লেখ কৰিছে। তেখেতৰ চিকিৎসক বা নাৰ্ছলৈ তেওঁলোকে অভিযোগৰ আঙুলি টুৱাইছে। এইকাৰণে আঙুলি টুৱাইছে যে তেওঁক আচলতে আইছলেচনত সম্পূৰ্ণভাৱে ভৰ্তি কৰি তাত আচলতে কোনেও চোৱা চিতা কৰা নাছিল বুলি পৰিয়ালৰ লোকে অভিযোগ দিছে। কিন্তু তেওঁ আচলতে বিচনাৰ পৰা পৰিয়ে মৃত্যু ঘটিল আৰু অৱশেষত আচলতে কাষত থকা কোনো লোকে আচলতে তেওঁক ধৰা পেলাই পেলাই এই ঘটনা পোহৰলৈ অহা দেখিবলৈ পোৱা গৈছে। কিন্তু এই ঘটনাই এতিয়া ৰহস্য সৃষ্টি কৰিছে, যিহেতু পোন প্ৰথমবাৰৰ বাবে এই কোভিড পজিটিভ হয় নে নহয় এই মুহূৰ্তলৈকে স্পষ্ট নহয়। কিন্তু আইছলেচনত থকা এজন ৰোগীৰ মৃত্যু হোৱা ঘটনাই যথেষ্ট চাঞ্চল্য সৃষ্টি কৰিছে আৰু ঘটনাটোক লৈ পেলাই সমগ্ৰ চিকিৎসালয়খনতে এক আতংকময় পৰিৱেশৰ সৃষ্টি হৈছে। আৰু পৰিয়ালৰ লোকে পোনে পোনে অভিযোগ দিছে, চিকিৎসক বা নাৰ্ছ বা স্বাস্থ্যকৰ্মীলৈ তেওঁ অভিযোগ উত্থাপন কৰিছে যে ৰোগীগৰাকীক আচলতে ভালকৈ চোৱা চিতা কৰা হোৱা নাছিল বা তেওঁ ভালকৈ পহৰা দিয়া হোৱা নাছিল, তেনে পৰিপ্ৰেক্ষিতত আচলতে মৃত্যু ঘটিল বুলি নিলপল জানিব পৰা গৈছে। চিকিৎসালয় কৰ্তৃপক্ষই কোনো কথা ব্যক্ত কৰিছে, প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে তেওঁলোকে? সাংবাদিকৰ এটা দলে আচলতে চিকিৎসালয়খনৰ যিজন অধীক্ষক আচলতে ডাক্টৰ অমূল্য গোস্বামী, তেখেতক আমি মন্তব্য ল'বলৈ বাৰে বাৰে চেষ্টা কৰিছিলোঁ। কিন্তু তেওঁ সাংবাদিকক মন্তব্য দিয়া বা তেওঁ দূৰত অৱস্থান কৰিছে, যিহেতু আমি বাৰে বাৰে তেওঁক যোগাযোগ কৰিব বিচাৰিছিলোঁ, দূৰত অৱস্থান কৰিছে। নাৰ্ছে এই মুহূৰ্তৰ লগত আমাৰ কোনো মুখ খোলা নাই বা আমি এই মুহূৰ্তটো চিকিৎসালয়ত আছোঁ। চিকিৎসালয় কৰ্তৃপক্ষৰ পৰা আমি আচলতে আচল ঘটনাটো জানিব বিচাৰিছোঁ। কিন্তু চিকিৎসালয় কৰ্তৃপক্ষই আচল ঘটনাটো আমাক জানিবলগীয়া নাই, আচলতে কি কাৰণে এনে ঘটনা সংঘটিত হ'ল। কিন্তু মূলত পৰিয়ালৰ লোক বা ওচৰৰ যিসকল ৰোগী আছিলে তেওঁলোকে অভিযোগ আঙুলি টুৱাইছে চিকিৎসক বা নাৰ্ছ হ'লে। গতিকে এই ঘটনাটো যথেষ্ট ৰহস্য সৃষ্টি কৰিছে। এই ঘটনাটোক লৈ এটা তদন্ত হ'ব লাগে নীলকল, যিহেতু 27 বছৰীয়া এজন লোকৰ এই মৃত্যু আচলতে সমগ্ৰ অঞ্চলটো শোকৰ ছাঁ পেলাইছে। যিহেতু তেওঁ যোৱা কালিৰ পৰা যথেষ্ট ৰোগত ভুগি আছিলে, তেনে পৰিপ্ৰেক্ষিতত আচলতে চিকিৎসালয় ভৰ্তি কৰিছিল আৰু পুৱাৰ ভাগলৈ মৃত্যু হ'ল এইগৰাকী ৰোগী। কিন্তু এই মুহূৰ্তলৈকে কোভিড পজিটিভ বুলি তেওঁ চিনাক্ত হোৱা নাছিল নীলকল। হয়, ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক ভাস্কৰ বৰা, সবিশেষ তথ্যখিনি জনোৱাৰ বাবে। এজন যুৱকৰ মৃত্যুক লৈ চাঞ্চল্যৰ সৃষ্টি হৈছে মাজুলীত। চিকিৎসালয়ত মৃত্যু হৈছে যুৱকজনৰ, গড়মূৰ অসামৰিক চিকিৎসালয়ত মৃত্যু হৈছে যুৱকজনৰ। যুৱকজনৰ নাম উমানন্দ পায়েং। বুকুৰ বিষ আৰু শ্বাস প্ৰশ্বাসত অসুবিধা পোৱাৰ বাবে যুৱকজনক ভৰ্তি কৰোৱা হৈছিল গড়মূৰ অসামৰিক চিকিৎসালয়ত। কিন্তু চিকিৎসাত গাফিলতিৰ বাবে যুৱকজনৰ মৃত্যু হোৱাৰ অভিযোগ উত্থাপন কৰিছে যুৱকজনৰ পত্নী, লগতে চিকিৎসালয়খনত যুৱকজনক দেখা লোকসকলে।